নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ অলপ বেলেগ ধৰণে বনোৱা কঁঠালৰ মুচিৰ এটা ৰেচিপি। এই কঁঠালৰ মুচিটো খাবলৈ বিৰাটেই টেষ্টি হয়। আপোনালোকে যদি এবাৰ বনোৱা নাই তেতিয়াহ'লে এবাৰ বনাই পেলাই চাবচোন। ভিডিঅ'ত দেখুওৱা প্ৰতিটো ষ্টেপ ফ'ল' কৰি। আমাৰ নিৰামিষভোজীসকলৰ কাৰণেতো কঁঠালৰ এই চব্জিটো জান বুলি ক'ব পাৰি আৰু মানে বহুত বেছি ভাল লগা এটা ৰেচিপি হয়। আৰু যিসকলে মানে মাছ মাংসও খায় তেওঁলোকেও যদি কঁঠালৰ এই মুচিটো এনেদৰে বনাই নহয়, মাছ মাংসৰ সোৱাদো পাহৰি যাব, ইমানেই ভাল লাগে। কঁঠালৰ চব্জি খাবলৈ বহুতেই ভাল পায়, কিন্তু কঁঠালটো কাটিবলৈ বহুতে টান পায়। আজি মই এটা সহজ উপায় দেখাই দিছোঁ কঁঠাল কাটিবৰ কাৰণে। কঁঠালটো কাটিবৰ কাৰণে তলত এখন কাগজ বা পেপাৰ কিবা লৈ ল'ব আৰু হাতখনত আৰু চুৰিখন বা বটিখন যি দিয়ে কাটে আপোনালোকে সেইখনত অলপ মানে সৰিয়হৰ তেল লগাই ল'ব। সৰিয়হৰ তেল লগাই ল'লে মানে হাতত লাগি নধৰে বা চুৰিখনতো লাগি নধৰে। কঁঠালৰ প্ৰথমতে মূৰটো কাটি দিব আৰু কাটি দিয়াৰ পিছত তিয়ঁহ যেনেকৈ আমি কাটি পেলাই তিয়ঁহৰ তিতাখিনি আঁতৰ কৰোঁ নহয়, তেনেকৈয়ে মূৰটো দি ধৰি লৈ পেলাই তিয়ঁহৰ মানে ইয়াত লাগি থকা আঠাখিনি আঁতৰাই দিব। আৰু তাৰপিছত কঁঠালটো দুটা ভাগত ভাগ কৰি ল'ব। দুটা ভাগত ভাগ কৰাৰ পিছত এইটো পিচেছ হিচাপত কাটি ল'ব। মানে ডাইৰেক্ট কাটিলে ইয়াৰ বাকলিটো অকণমান ডাঠ হয় কাৰণে কাটিবলৈ অলপ অসুবিধা হয়। যেনেকৈ মই কাটিছোঁ তেনেকৈয়ে আপোনালোকেও কাটিবচোন। বহুত সহজতে কাটিব পাৰিব, মানে ক'বলৈ গ'লে একেবাৰে সহজ। ভিডিঅ'ত দেখুওৱা ধৰণে যদি আপোনালোকে কঁঠালটো কাটে নহয়, এনেকুৱা লাগিব যে কঁঠাল কাটা নাই, কিবা আলুৰ বাকলিহে গুচাই আছে, ঠিক তেনেকুৱাই লাগিব। আৰু এতিয়া মই কঁঠালটো সৰু সৰু পিচেছত কাটি ল'লোঁ। কাটি লোৱাৰ পিছত কিমান সহজতে পিছপিনৰ বাকলিটো এৰাই গৈছে দেখিছেনে? একদম দেখিছেনে? মানে ইয়াৰ বাকলিটো অকণমান ডাঠকৈ গুচাব লাগে। আৰু এই পিচেছটো হোৱাৰ পিছত মই ইয়াৰ মাজৰ অংশটো কাটি দিম। এই অংশটো মই ব্যৱহাৰ নকৰোঁ, কিছুমানে কৰে। যিসকলে ভাল পায় তেওঁলোকে কৰিব পাৰে। মাজৰ এই অংশটো থাকিলে সিজাবলৈ অকণমান টান হয়, মানে বেছিকৈ সিজাব লাগে, বহুত জল্দি সিজি নাযায়। তাৰ কাৰণে মই এইটোত কোনো টেষ্টো নাথাকে, সেইকাৰণে মই এইটো কাটিয়ে পেলাই দিওঁ। যেতিয়া মই কঁঠাল বনাওঁ মই এই অংশটো ব্যৱহাৰ নকৰোঁ, আৰু আপোনালোকে যদি কৰিব বিচাৰে কৰিব পাৰে। আৰু ইয়াৰ পিচেছটো নিজৰ হিচাপ অনুসৰি কৰিব পাৰে, ডাঙৰ সৰু। মই মিডিয়াম চাইজৰ পিচেছে কৰিছোঁ। আৰু এয়া চাওক, একেবাৰে সহজতে একেবাৰে কম সময়তে মোৰ কঁঠালখিনি কাটা হৈ গ'ল। এতিয়া মই হাতখন চাফা কৰিম। হাতখন চাফা কৰিবৰ কাৰণেও মই মিঠাতেলেই ব্যৱহাৰ কৰিছোঁ। মিঠাতেলটো মই অকণমান মানে ৰুই লৈ পেলাই, মানে তোলা লৈ পেলাই চুৰিখনতো সানি দিছোঁ আৰু হাততো সানি লৈছোঁ। সানি লৈ পেলাই কিবা কাপোৰ এখন দি মুচিও দিব পাৰে বা খালী পানী দি ধুইও দিব পাৰে। একেবাৰে সহজতে হাতখন চাফা হৈ যায়, ইয়াৰ আঠাবিলাক লাগি নাথাকে। মানে যিসকলে কয় যে কঁঠাল কাটিলে কঁঠালৰ আঠাবিলাক হাতৰ পৰা নাযায়, আৰু বহুতৰ পৰা শুনিছোঁ মানে কঁঠালৰ চব্জিটো খাবলৈ সেইটো কাৰণেই টান পায় কিছুমানে, যোনটো কাটাৰ কাৰণে কাটিবলৈ টান, কাটিলে আঠাটো লাগি যায় আৰু হাতখন লেতেৰা হৈ যায়। তাৰ কাৰণে এয়া চাওকচোন মোৰ হাতখন কিমান ধুনীয়াকৈ চাফা হৈ গ'ল। এতিয়া মই কঁঠালখিনি ভালদৰে ধুই ল'ম। আৰু আপোনালোকৰ কাৰ কাৰ কঁঠালৰ চব্জি প্ৰিয় আৰু কোনে কোনে বনালে মোক জনাবচোন। এতিয়া কঁঠালখিনি ধুই হোৱাৰ পিছত মই এটা কুকাৰ লৈ লৈছোঁ। কুকাৰত মই কঁঠালখিনি ট্ৰান্সফাৰ কৰি দিছোঁ কুকাৰটোলৈ। তাত মই পানী এড কৰি দিছোঁ আৰু দুটা আলু মই দি দিছোঁ। আলুটো আপোনালোকে স্কিপো কৰিব পাৰে, কিন্তু মই আলু দিলে অকণমান ভাল পাওঁ, সেইকাৰণে মই আলু এড কৰি দিছোঁ। তাত নিমখ দি দিছোঁ সোৱাদ অনুসৰি, মানে আধা চামুচতকৈ কম দিছোঁ। নিমখ আমি পিছতো ব্যৱহাৰ কৰিম। আধা চামুচ হালধি পাউডাৰ দিছোঁ। আৰু এইটো মই অকণমান বেছি ফ্লেভাৰ দিবৰ কাৰণে মই ইয়াত আদা এড কৰি দিছোঁ। আদাটো মই দীঘল দীঘলকৈ স্লাইজত কাটি পেলাই অকণমান আধা ইঞ্চিমান আদা এড কৰি দিছোঁ। এতিয়া মই কুকাৰটো এটা হুইচেল আহিবলৈ দিম, আৰু যেতিয়ালৈকে কুকাৰৰ হুইচেল আহে তেতিয়ালৈকে আমি ইয়াৰ আগৰ প্ৰচেছটো ৰেডি কৰি লওঁ। তাৰ কাৰণে মই পিঁয়াজ লৈ লৈছোঁ। পিঁয়াজটো মই ডাঙৰ চাইজৰ 4টা পিঁয়াজ লৈছোঁ, আৰু আপোনালোকৰ মিডিয়াম চাইজৰ পিঁয়াজ হ'লে 4টাতকৈ বেছি ল'ব, 5টা 6টামান লৈ ল'ব। আৰু সৰু চাইজৰ হ'লে বেছিয়ে ল'ব, কাৰণ কঁঠালৰ এই চব্জিটোৰ কাৰণে পিঁয়াজৰ পৰিমাণটো অলপ বেছিয়ে লাগে। পিঁয়াজখিনি মই স্লাইচত কাটি লৈছোঁ, বহুত বেছি মিহিকৈও কটা নাই, বহুত বেছি ডাঙৰকৈও কাটি লোৱা নাই। আনফালে এটা মিক্সাৰ জাৰ লৈ লৈছোঁ। মিক্সাৰ জাৰত মই 1 ইঞ্চি আদা কাটি লৈছোঁ মিহিকৈ, আৰু 10-12টামান নহৰু এড কৰি দিছোঁ। তাত এটা মিডিয়াম চাইজৰ পিঁয়াজো কাটি দিছোঁ। এইখিনিও মই একদম পূৰা ফাইন পেষ্ট বনাই ল'ম। কুকাৰৰ এটা হুইচেল লাগি পেলাই পূৰা ভালদৰে ঠাণ্ডা হৈ গ'ল। এতিয়া মই এইখিনি উলিয়াই ল'ম আৰু মানে এখন চালনীত টুকি পেলাই থৈ দিম। অকণমান ঠাণ্ডা হ'বলৈ দিম, মানে ঠাণ্ডা মানে ইয়াৰ পানীটো ওলাই যাবলৈ দিম। চাওকচোন কঁঠালখিনি কিমান ধুনীয়াকৈ পকি গৈছে। এই কঁঠালখিনি মোৰ 90% পকি গ'ল, আৰু 10% পিছত আমাৰ হৈ যাব, মানে 100% আমি পকোৱাও নাই। আনফালে মই এটা কেৰাহীত 3 চামুচ সৰিয়হৰ তেল গৰম কৰি লৈছোঁ। আৰু এই চব্জিটো বনাবৰ কাৰণে সৰিয়হৰ তেলেই ব্যৱহাৰ কৰিছোঁ মই, কাৰণ সৰিয়হৰ তেলত অলপ বেছি টেষ্টি হয়। আপোনালোকৰ তাত যি তেলেই ব্যৱহাৰ কৰে সেইটোকে ইউজ কৰিব পাৰে। এতিয়া মই যোনখিনি কঁঠাল উলিয়াই থৈছিলোঁ নহয়, মানে কুকাৰত সিজাই থৈছিলোঁ, সেই কঁঠালখিনি ফ্ৰাই কৰি ল'ম 2-3 মিনিটমানৰ কাৰণে। ইয়াত থকা আলুখিনি মই ফ্ৰাই কৰা নাই, আলুখিনি মই ছাইড কৰি উলিয়াই দিছোঁ। আৰু যেতিয়ালৈকে কঁঠালখিনি ফ্ৰাই হয় তেতিয়ালৈকে আমি ইয়াৰ কাৰণে বিলাহী কাটি লওঁ। বিলাহী মই 3টা মিডিয়াম চাইজৰ বিলাহী লৈ লৈছোঁ, আৰু বিলাহীকেইটা মই পিচেছতে কাটি লৈছোঁ। একেবাৰে ডাঙৰ ডাঙৰ পিচেছো কৰা নাই, একেবাৰে সৰু পিচেছো কৰি লোৱা নাই।
বিলাহীখিনি মই মিডিয়াম সাইজত কাটি ললোঁ আৰু বিলাহী কাটো মানে আমাৰ কঁঠালখিনিও ফ্ৰাই হৈ গ'ল যেতিয়া মই বিলাহী কাটি আছিলোঁ নহয় তেতিয়া মাজে মাজে মই কঁঠালখিনি অকণমান লৰাই আছিলোঁ আৰু এয়া চাওক কঁঠালখিনি ফ্ৰাই হৈ গ'ল কঁঠালখিনি এতিয়া মই উলিয়াই ল'ম কঁঠালখিনি এনেকৈ ফ্ৰাই কৰি লোৱাটো বহুতেই বেছি জৰুৰী কাৰণ তেতিয়াহে মানে ইয়াৰ ফ্লেভাৰটো বেছি ভালকৈ আহে ফ্ৰাই কৰি লোৱা কঁঠালখিনি মই এখন প্লেটত উলিয়াই পেলাই থৈ দিম আৰু এই কঁঠালটো ফ্ৰাই কৰোঁতে তেল বহুত বেছি প্ৰয়োজনো নহয় দেখিছেনে মানে কেৰাহীত তেল থাকিয়ে গ'ল ৰৈ যোৱা তেলখিনিতে মই আৰু 1 চামুচ তেল এড কৰি দিম মই কৈছোঁ নহয় মই সৰিয়হৰ তেলেই ব্যৱহাৰ কৰিছোঁ সৰিয়হৰ তেলৰ জেগাত আপোনালোকে বেলেগ কিবা তেলো ব্যৱহাৰ কৰিব পাৰে তেলখিনি গৰম হৈ যোৱাৰ পিছত মই ইয়াত আধা চামুচ জিৰা এড কৰি দিছোঁ আৰু আধা চামুচ মই পাঁচফোৰণ এড কৰি দিছোঁ দুটা শুকান জলকীয়া এড কৰি দিছোঁ এটা তেজপাত এড কৰি দিছোঁ এইখিনি অকণমান ফ্ৰাই কৰি ল'ম মানে 10-20 ছেকেণ্ডমান ফ্ৰাই কৰি ল'ম তাৰপিছত মই ইয়াত যোনখিনি স্লাইচত কাটি থৈছিলোঁ পিঁয়াজ সেইখিনিও এড কৰি দিছোঁ পিঁয়াজখিনি এড কৰি পেলাই এইখিনি পিঁয়াজৰ একদম ভালদৰে কালাৰ চেঞ্জ হোৱালৈকে পিঁয়াজখিনি ফ্ৰাই কৰি ল'ব লাগিব 2-3 মিনিটত এই পিঁয়াজখিনি ফ্ৰাই হৈ যায় আৰু এই দেখিছেনে পিঁয়াজৰ কালাৰটো চেঞ্জ হৈ গ'ল পিঁয়াজৰ পৰিমাণটোও কমি গ'ল এতিয়া মই যোনখিনি পিচি থৈছিলোঁ পিঁয়াজ নহৰু আৰু আদা পেষ্ট সেইখিনিও মই এড কৰি দিম সেইখিনি এড কৰি পেলাই 1 মিনিট মানৰ কাৰণে লৰাই ল'ম 1 মিনিট মানে যেতিয়ালৈকে আমাৰ ইয়াৰ ফ্লেভাৰটো নাইকিয়া হৈ যায় কেঁচা কেঁচা নহৰুৰ যোনটো গোন্ধ হয় নহয় সেই গোন্ধটো নাইকিয়া হৈ যায় সিমান দেৰিয়ে ফ্ৰাই কৰি ল'ব লাগে বহুত বেছি ফ্ৰাইও কৰিব নালাগে ইয়াত মোৰ পিঁয়াজ আৰু নহৰুখিনি ফ্ৰাই হৈ গ'ল ভালদৰে এতিয়া মই ইয়াত কাটি থোৱা বিলাহী এড কৰি দিম আৰু বিলাহীখিনি এড কৰি পেলাই মই মিলাই ল'ম এনেকৈ পিঁয়াজ ফ্ৰাই কৰি যদি কঁঠালৰ চব্জিটো বনাই নহয় খাবলৈ বিৰাটেই টেষ্টি হয় বিলাহীখিনি এড কৰাৰ পিছত মই ইয়াত নিমখ এড কৰি দিছোঁ সোৱাদ অনুসৰি বা আধা চামুচ নিমখটো এড কৰোঁতে ধ্যান ৰাখিব লাগিব যে আমি কঁঠাল যেতিয়া ফ্ৰাই কৰিছিলোঁ নহয় আমি কঁঠাল যেতিয়া বইল কৰিছিলোঁ তেতিয়াও নিমখ এড কৰি দিছিলোঁ আৰু সেইটো হিচাপতে নিমখ ইয়াত এড কৰিব লাগিব নিমখ এড কৰাৰ পিছত বিলাহীখিনি গলি মানে অলপ সিজাই ল'ম আৰু বিলাহীখিনি সিজি যোৱাৰ পিছত ইয়াত মই এড কৰি দিছোঁ আধা চামুচ হালধি পাউডাৰ আধা চামুচ লাল মিৰ্চ পাউডাৰ আৰু 1 চামুচ ধনিয়া পাউডাৰ এইখিনি এড কৰি পেলাই মই ভালদৰে মিলাই ল'ম এতিয়া কঁঠালৰ মুচি বনোৱা এটা স্পেচিয়েল মছলাও আছে সেই মছলাটো দি পেলাই এনেকৈ একেবাৰে সৰু কঁঠালৰ মুচিটো নবনালেও হয় মই আৰু এটা ৰেচিপি আনিম আপোনালোকৰ কাৰণে যদি আপোনালোকে এই ৰেচিপিটো ভাল পায় তেতিয়াহ'লে কঁঠালৰ যোনটো মুচিতকৈ অকণমান ডাঙৰ হৈ যায় নহয় সেই কঁঠালটোৰ বনাবৰ কাৰণে সেই কঁঠালটো বনাবৰ কাৰণে এটা স্পেচিয়েল মছলা ব্যৱহাৰ কৰা হয় যোনটো মছলা আমি ঘৰতে বনাই লওঁ আৰু ইয়াত চাওক মোৰ বিলাহীখিনি ভালদৰে সিজি গ'ল একেবাৰে নাইকিয়া হৈ গ'ল মানে পানী নিচিনা হৈ গ'ল ইয়াত মই অকণমান পানীও এড কৰি দিছিলোঁ বিলাহীখিনি সিজি যাবৰ কাৰণে মানে 2-3 চামুচমান আৰু ভালদৰে বিলাহীখিনি সিজি যোৱাৰ পিছত ইয়াত মই ফ্ৰাই কৰি থোৱা কঁঠালখিনি এড কৰি দিম আৰু লগতে বইল কৰি থোৱা আলুখিনিও হাতে মেছ কৰি এড কৰি দিম হাতে একদম পুৰা গুৰিকৈ মেছ কৰিব নালাগে অকণমান টুকুৰকৈ এড কৰি দিম আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে এতিয়া মই গোটেইখিনি ভালদৰে মিলাই ল'ম মিলাই ল'লে আপোনালোকে যদি বিচাৰে যে কঁঠালৰ শুকান ভাজি বিচাৰে নহয় তেতিয়াহ'লে এই চব্জিটো আমাৰ কাৰণে ৰেডি হৈ গ'ল শুকান ভাজিৰ কাৰণে এইখিনি মিলাই পেলাই 2 মিনিটমান ফ্ৰাই কৰি দিলেই হৈ যায় আমাৰ শুকান ভাজিটো ৰেডি হৈ গ'ল কিন্তু মই আজি শুকান ভাজি নবনাওঁ অকণমান কাৰী হিচাপত বনাম কাৰী কৰিবৰ কাৰণে মই যোনখিনি পানী মানে কঁঠালখিনি বইল কৰিছিলোঁ নহয় তাৰ পানীখিনি থৈয়ে দিছিলোঁ সেই পানীখিনি মই ব্যৱহাৰ কৰিম আৰু ইয়াত পানী এড কৰাৰ আগতে মই 1 চামুচ কিটচেন কিং মছলা এড কৰি দিছোঁ কিটচেন কিং মছলাৰ জেগাত আপোনালোকে মিট মছলাও ব্যৱহাৰ কৰিব পাৰে বা গৰম মছলাও ব্যৱহাৰ কৰিব পাৰে লগতে মই ইয়াত এড কৰি দিছোঁ 1 মুঠি ধনিয়া পাতটো মই মিহিকৈ কাটি লৈছিলোঁ আপোনালোকে ইয়াত ধনিয়া পাতৰ সলনি কচুৰি মেথিও এড কৰিব পাৰে এতিয়া মই এইখিনি বহুত ভালদৰে মিলাই ল'ম 1 মিনিট মানৰ কাৰণে ফ্ৰাই কৰি ল'ম আৰু 1 মিনিট মানৰ পিছত ইয়াত মই যোনখিনি পানী থৈ দিছিলোঁ মানে কঁঠাল বইল কৰা পানীখিনি নহয় সেই পানীখিনি এড কৰি দিম আপোনালোকৰ কোনে কোনে কঁঠালৰ চব্জি এনেকৈ বনাই খাই পেলাই মোক জনাবচোন কঁঠালৰ চব্জিটো খাবলৈ বহুতেই টেষ্টি নহয়নে বাৰু কিন্তু ইয়াৰ বনোৱাটোৱে মানে বনোৱা চিষ্টেমটো বহুত বেলেগ সকলোৰে মানে বেলেগ বেলেগ ষ্টাইলতে বনায় আপোনালোকক মোৰ এই ষ্টাইলটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে মোৰ ভিডিঅ'টো জৰুৰ লাইক কৰি দিব আৰু এই ৰেচিপিটো এবাৰ জৰুৰ ট্ৰাই কৰি চাব বহুতেই বেছি টেষ্টি হয় এনেকৈ বনাই ল'লে মানে যিসকল নিৰামিষভোজী হয় নহয় তেওঁলোকৰ কাৰণেতো বহুতেই বেছি মানে এটা ভাল ৰেচিপি হয় এই ৰেচিপিটো এবাৰ জৰুৰ ট্ৰাই কৰি চাব আৰু এতিয়া মই পানী এড কৰি পেলাই এইখিনি ল' টু মিডিয়াম ফ্লেমত 3 মিনিটৰ কাৰণে ঢাকি পেলাই সিজিবলৈ দিম আৰু 3 মিনিটৰ পিছত এয়া দেখিছেনে আমাৰ চব্জি ৰেডি হৈ গ'ল চব্জিটো আপুনি ভাতৰ লগত ৰুটিৰ লগত পৰাঠাৰ লগত সকলোতে ছাৰ্ভ কৰিব পাৰে বিৰাটেই টেষ্টি এটা চব্জি হয় এই চব্জিটো এবাৰ জৰুৰ ট্ৰাই কৰি চাব
মই 100% গেৰাণ্টিত ক'ব পাৰোঁ এবাৰ যদি এই চব্জিটো ট্ৰাই কৰি চাই নহয় আপোনালোকে মানে সদায় এনেকৈয়ে বনাই পেলাই খাব ইমানেই ধুনীয়া এটা ৰেচিপি হয় এবাৰ জৰুৰ ট্ৰাই কৰি চাব বনোৱাৰ পিছতহে গম পাব মানে কিমানেই টেষ্টি হয় যেতিয়া বনাব নহয় ঘৰৰ ল'ৰা ছোৱালী ফেমিলি মেম্বাৰ সকলোৱে ভাল পাব মোৰ ঘৰত প্ৰথমতে কঁঠালৰ চব্জি কোনেও বনোৱা নাছিলে আৰু মানে ইয়াত বনোৱাতকৈ বেছি কাটাটো বেছি প্ৰব্লেম পাইছিলে কিন্তু মই যেতিয়া বনাইছিলোঁ নহয় সকলোৱে খাই ভাল পাইছিলে বহুতেই ধুনীয়া এটা ৰেচিপি হয় এবাৰ জৰুৰ ট্ৰাই কৰি চাব আৰু যদি বেয়া লাগে সেইটোও মোক জনাব ক'তনো ভুল হৈছে সেইখিনি মই শুধৰাবলৈ চেষ্টা কৰিম আপোনালোকে আঙুলিয়াই দিলে বহুতেই বেছি ভাল লাগে বহুত মানে কষ্টত ভিডিঅ'টো বনাওঁ আৰু ভিডিঅ'টো বনালে লাইক এটা পালে মানে ভাল লাগে এনেকুৱা নহয় যে লাইক কমেণ্ট কৰিলে মই বহুত টকা পাওঁ তেনেকুৱা বুলিবলৈ একো নাই কিন্তু লাইকটো বা কমেণ্টটো কৰিলে নিজকে ভাল লাগে আৰু ৰেচিপিবোৰ বনাবৰ কাৰণে নিজৰ যোনটো কাম মানে পচন্দৰ কুকিংটো মোৰ বহুত বেছি ভাল পাওঁ মই আৰু সেই কামটো যদি অকণমান সাৰ্থক নিচিনা পাওঁ তেতিয়াহ'লে ভাল লাগে আৰু নিজকে তাৰ বাহিৰে বেলেগ একো নাই কিন্তু যেতিয়া বনাই যাওঁ ভিডিঅ'বোৰ লাইক কমেণ্ট নাহে তেতিয়া এনেকুৱা লাগে যেন মই বনোৱা ৰেচিপিবোৰ ভাল লাগিছে নে নাই আপোনালোকে মানে মই একোৱে গম নাপাওঁ সেইকাৰণে যদি ভাল লাগে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু কমেণ্ট এটা কৰি দিব